Stop! যিহেতু আমাৰ অসম আৰক্ষী ইণ্টাৰভিউ আহি আছে, সেইকাৰণে ইয়াত মানে বহুতো আমাৰ জালা অঞ্চলৰ উপৰিও বহুত বাহিৰৰ পৰা ইয়াত ল'ৰা ছোৱালী আহে। কিছুমানে ৰাতিপুৱা আহে, অভিভাৱকসকলে তেওঁলোকৰ ল'ৰা ছোৱালীক লৈ আহে, কিছুমানে দুপৰীয়া আহে, কিছুমানে ভাটিবিলা আহে। এতিয়া তাৰ কাৰণে গোটেই ল'ৰা ছোৱালীবিলাকে প্ৰেক্টিচ কৰিছে, যিহেতু কালিৰ পৰা আমাৰ অসম আৰক্ষীৰ সিহঁৰ নিযুক্তি যিটো শাৰীৰিক অনুশীলন সেইটো আৰম্ভ হ'ব আৰু মোটামুটি নৱেম্বৰ মাহলৈকে সেইটো চলিব। কেইটামান ল'ৰা ছোৱালী ইয়াতে জমা হয়? মোটামুটি ইয়াত 80ৰ পৰা 100 ল'ৰা ছোৱালী ইয়াত থাকে। ৰাতিপুৱাৰ পৰা আমাৰ ভাটিবেলালৈকে ইয়াত ল'ৰা ছোৱালী থাকে। বহুতো অভিভাৱকে ইয়াত লৈ আহে, নিজৰ ছোৱালীজনীক লৈ আহে ইয়াত দৌৰিবৰ কাৰণে। ক'ৰ ক'ৰ পৰা আহে ইয়াতে? ইয়াত আমাৰ জালা অঞ্চলৰ উপৰিও আমাৰ অঞ্চলী এটি চাই আপোনাৰ ফুটেবাবৰী আৰু ৰিহাবাৰী এটি চাইডৰ পৰা আমাৰ ল'ৰা ছোৱালী আহে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।